বৰ প্ৰথম শ্ৰেণী বা নাৰ্চাৰীৰ পৰীক্ষা দিবলৈ যাম, মুঠতে মাজতে আহি সব পাজল লগাই দিলা। ইয়াত অসমৰো আছে, মই পঢ়ি ল'ম। ঠিক আছে দে, তই কিবা নোৱাৰিলে বুজা নাই মোক সুধিবি। মানে তই যেতিয়া এল পি স্কুলত আছিলি নহয়, তেতিয়া তোক ময়ে পঢ়াইছিলো। ভয় নকৰিব, সেইবাবে মই আৰ্মছ লগত লৈ নুফুৰো। এছ পি লৈ ফোন এটা কৰো, কম যে ইয়াত লোকেল দাদা ওলাইছে, মোক অহা যোৱা কৰাত বাধা দিছে, নে কি কয়? বাতৰি কাকতখন অহাৰ লগে লগে কোন মোবাইল কোম্পানীয়ে কিমান কম দামত মোবাইল দিছে সেইবিলাকে চাবি। আগৰে পৰা এইদৰে পঢ়া শুনা কৰা হলে ইমান চিন্তা এতিয়া কৰিবই লগা নহলহেঁতেন। মই মানুহটো আহিছোঁ আৰু মোক এনেদৰে এৰি থৈ যোৱাটো মই পচন্দ কৰা নাই। আৰু দাদাৰ পিছততো এইখন ঘৰত ময়ে ছিনিয়ৰ। পাহৰি নাযাবা, মই তোমাৰ নবৌৱেৰা হয়। ভাতকেইটা খাই লমা, কালিলৈকে যে পৰীক্ষা, তোমালোকৰ এটাৰো মনত নপৰিল নে? এৰিকা, কিবা চিন্তা কৰি থাকোতে পাহৰিয়ে গলো নহয়। মই কথাটো চোৱাই নাই নহয়, মানে মই ভবাই নাই। আৰু তইতো কথাটো মনত ৰাখিব লাগে। মই এইখন মুখস্থ কৰি থাকোতে পৃথিৱীৰ বেলেগ কথা মনত ৰাখিবলৈ নাই আৰু, কথা ক'বলৈ আহিছে। অ' মোৰ কি হ'ব এতিয়া? ৰচোন, তই কেলৈ ইমান চিন্তা কৰিছ বাৰু, চব পাৰিবি। তই ইমান কষ্ট কৰিছ, পাৰিবি নহয় ৰ, তই ভাতকেইটা খাই লচোন। অহ নাই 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 নাই, এতিয়া মই ভাত খাবলৈ নাই, ভাত খাবলৈ নাই, বহুত সময় যাব, এনেই মোৰ ভোক চোক নাই। অশুনটো, এইটো সময়ত খাব লাগে বুজ নাই, নাখালে তই জোৰ কৰিব পাবি। অকণমান খাচোন, অকণমান খাই ল। এই খা, আৰা কণী এটাকে বইল কৰি দিব পাৰিলা হয়। এ হয়, ইণ্টাৰভিউৰ আগদিনাখন বইল কণী খুৱাই দিয়ক। ঠিক কথা কৈছা, বইল কণী খালে গেছ দি যাব পাৰে। এ নহয় অ, গেছৰ কাৰণে নিদিয়া নহয়। ইণ্টাৰভিউৰ আগদিনাখন কণী খোৱালে ইণ্টাৰভিউত যদি কণী পায় তেতিয়া আলু দিয়া নাই সেইকাৰণে, আলুটো গুল নহয় জানো। কিছুমান আলু কিন্তু চেপেটা। এই ৰ'ব, মাছ অকণ দিছো, মগজটো ঠাণ্ডা হৈ থাকিব। বাহ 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 বাহ, কি মাথা মাৰিছা, ঠিকেই কৈছা। এই সোনকালে খাই ল বাবা, নহলে দুৰ্বল হৈ যাবি। খাই লচোন খাই ল। ৰবা না, এতিয়া মোৰ নিজে খাবলৈ সময় নাই, খুৱাই দিয়া খুৱাই দিয়া। অঁ অঁ, ঠিক আছে ঠিক আছে, মই খুৱাই দিছোঁ ৰ। হেৰি, আপুনি কি চাই আছে, যাওকচোন পানী এগিলাচ আনক। অ'কে। চুবাবলেটো দিয়া। আপুনি তাৰ মূৰটো অকণমান চিধাকে ধৰি থাককচোন। হেৰি, কি কৰিছে আপুনি? মাৰি পেলাব মোক এতিয়া। একো নাজানে কৈছো নহয়, আপুনি এটা থিয় হৈ থাকক। অহুন অহুন, তই খাচোন, তই খাই থাক দেই, মই তোক খুৱাই দিম শুন দেই, তই খাই থাক।
কি যে সপোনবোৰ দেখিছো নহয়, হে ভগবান। সাংঘাতিক কথা হব দেখোন। এটা কাম করক বুঝছে, দত্তলে আপনি ফোন এটা করক, কক যে তার গা তো বেয়া, ইন্টারভিউ তো বেলেগ এদিন লই দিব। আর তোমার লড়াই নার্সারি পরীক্ষা দিব ওলোয়া নাই নহয়, যে সরু লড়া গা বেয়া পিছত পরীক্ষা দিলেও হব। হেৰি এটা কাম করো দিয়ক বুঝছে। জেনে রাম আপনি এতিয়াও কমেডি এরা নাই, শুনক ইন্টারভিউ লৈ তার লগত মও যাও, কি ইন্টারভিউ দিব মই কাখতে রই থাকিম। তেতিয়া হলে লগে লগে রিজেক্ট। আরা অফিসে কব জিতু লড়া অকলে ইন্টারভিউ দিব নোৱাৰে, হি চাকৰি কি দাল কৰিব। এ আপুনি দত্তক কথাটো বুজাই কব আকো। এ তেৰিকা দত্তক এতিয়া আৰু বুজাই কোৱাৰ সময় নাই, হি ইন্টারভিউ ফেস কৰিবই লাগিব, তাক তুমি রেডি কৰোৱা। বুইছে তাক কোনোবাই কিবা কৰিছে, কিবা জাদু তাদু কৰিছে বুইছে, এই অঞ্চলটোত আমাৰ শত্ৰু কম জানো। আরা সেইবোৰ বাদ দিয়া, কোনেও কৰো বুলি একো কৰিব নোৱাৰে। ইন্টারভিউ টেনশনতে সাগে তার তেনেকুয়া হয়েছে, এখন নাই বুঝা, তাক সাহস দিব লাগিব। আরে পালে পাব, না পালে নাই, না পাই মরি যাব নাকি। আসলে আপনি হে হলসুল করিব। এ নকরু দিয়া বুঝান নাই, শুনা তুমি তাক রেডি করা, হি যাতে ইন্টারভিউ জয়ন্ত দাস দিয়ে, এই কি বাবলে নে বিন্দাস দিয়ে। আর নামতে এটা চাকরি লাগে, আর চাকরি না থাকা মানুষ কি জিয়ে থাকা নাই নাকি। চ এটা সাব দে অকমান। হে ভগবান, যদিও মই এনেকে কৈছো, মই দেখোন বেছি ভয় খাইছো, কারণ এইটো চাকরি নহলে তার আর জীবন কেতিয়াও চাকরি নহয়। নাই নাই নাই, কথা গৈ জোৰ পৰি হাত পালেগে যেন পাইছো, আৰু এনেকৈ এৰি দিব নোৱাৰি নহয়, চাকৰিটো নথকা হলে যি কৰো কৰি থাকোঁ এৰি দিলো যেন, নহলে গাঁৱৰ ঘৰলৈ নি পথাৰত নমাই দিলোগেহেঁতেন বাপেকে। এইজন নৰমণিজ দেখোন অপৰিচিত, ইয়াত কিয় কেনেকৈ অৰি চাওঁ। হেৰি এনেকে মাতিছে যে মানুহক সন্মান কৰিব নাজানে নেকি। তুমি মোৰ ল'ৰাতকৈ সৰু, আৰু কি সন্মানৰ কথা কোৱাহে, মই তোমাক বতাত তামোল পাণ দি পেলাই মাতি আনিব লাগিছিল নেকি। আৰু শুনা, এই হেমন্ত কাকতিৰ চোতালত ইমান ডাঙৰকৈ কথা নকবা, তুমি এইটো নাজানা যে এই হেমন্ত কাকতিৰ মুখ যিমান চলে লাঠি আৰু হাত সমানেই চলে। বাৰু এইবিলাক বাদ দিয়া, কোন হয়, কাৰ অনুমতি লৈ তুমি ইয়াতে বিচৰণ কৰি আছা। মই এই মাষ্টৰনী বিধৱাজনী দেউৰেক। ৰবাচোন ৰবা, অলপ আগতে তুমি মোক মেনাৰ শিকাইছিলা, এতিয়া তুমি নিজৰ নবৌক কি বুলি সম্বোধন কৰিছা। হয় কাৰণে কৈছো, ইনেও আজিকালি মোৰ নবৌ বুলি কবলৈ লাজ লগা হৈছে, একেবাৰে অসহ্য লগা হৈছে। আপুনি হয়তো নাজানে, নবৌয়ে আজিকালি এটা মতা মানুহৰ লগত ৰাতি ৰাসলীলা কৰি ঘূৰি ফুৰে, আমাৰ গোটেই পৰিয়ালটোৰ মান সন্মান ইজ্জত শেষ কৰি দিছে একেবাৰে। তোমাৰ মুখখন বৰ লেতেৰা হে, এনেকুৱা লেতেৰা মুখৰ মানুহৰ লগত মই সাধাৰণতে কথাও নাপাতো আৰু ভালো নাপাওঁ, আৰু তোমাৰ নবৌয়ে ৰাতি কিয় নাথাকে মই জানো। দুদিন এটা ভাল কাম করেছে, এজনী মাতৃহীনা ছোৱালীক অলপমান মৰম দিছে। এই এবো কোৱা কথা, তাই চৰিত্ৰ বৰ বেয়া বুইছে, চেহেৰা দেখুৱাই দাদালে বিয়া হল, এতিয়া বেলেগৰ লগত খেলিমেলি কৰিবলৈ আহিছে, বেছি খেলিমেলি কৰিলে ইয়াৰ পৰা উলিয়াই দিব মই কৈছো। আচ্ছা তুমি ইয়াৰ পৰা কেতিয়া যাবা। সেইজনীয়ে পইচা দিলেই যাম, ইনেও ইয়াত থকাৰ মোৰ চখ নাই, এতিয়া ইনেও খেতিৰ বতৰ, আৰু বিশেষকৈ দুসপ্তাহমানৰ আগত পইচা দিলে এতিয়া বোলে পইচা নিদিয়ে, আৰু তাই বাপেকেও দিব লাগিব। দহটোমান মোৰ দাদাই বিয়া পাতি আনিছে, তাই প্ৰত্যেকটো পইচাৰ আমাৰ সমান অধিকাৰ আছে, আৰু ইনেও তাইৰ ল'ৰা ছোৱালী নাই, আমিতো তাইক চাব লাগিব। তোমাক মই এটা ৰিকুৱেষ্ট কৰোঁ বুইছা, তুমি ৰুমৰ ভিতৰতে থাকিবা, প্লিজ বাহিৰলৈ নাহিবা, নহ'লে মোৰ হাতত এটা ডাঙৰ অপৰাধ হৈ যাব। তোমাৰ প্ৰতিটো কথা, তোমাৰ প্ৰতিটো শব্দই মোক উত্তেজিত কৰি দিলে, প্লিজ মানে মানে চানে নাই কিয়, এ যাও। এনেই মনৰ চিন্তাত মূৰটো গৰম হৈ আছে, আৰু ই অসভ্য অভদ্ৰ ছাল্লা মাথাটো গৰম কৰি দিলে।
এতিয়া মুনক কিহত পঠিয়া যায়? বেটারি রিক্সা এখনতে পঠিয়ে দিব লাগিব। ই ওলালে নাই বা নোৱাৰিলে নাই, ইমান টেনশ্যন লব লাগে কিয়? একদম বিন্দাস যা, বুঝছ নাই? যিকেইটা পাৰ সেইকেইটাৰ উত্তৰ দিবি, আৰু যিকেইটা নোৱাৰ নোৱাৰ বুলি কৈ দিবি। তোকতো আৰু কোনো গুলিয়াই নামাৰে নহয়। অতি বেছি আৰু কি হ'ব? মোৰ চাকৰিটো নহ'ব। এতিয়া আৰু সময়খিনিত মোৰ তাতকৈ আৰু ডাঙৰ কথা কিবা হ'বলগীয়া আছে নেকি? তাতকৈ গুলিয়াই ফুটা ফুটা কৰি দিয়াই ভাল। নহয় মানে নিদিবও পাৰে। তেতিয়া তেতিয়া মানে কিয় নিদিব মই বুজি পোৱা নাই। চুলি নুচুবা, চুলি নুচুবা। এক মিনিট ৰচোন দেই, পাউডাৰ অকণ ঘঁহি দিওঁচোন। মা পগলা হোৱা নাইতো? ক'ত পাউডাৰ চাউডাৰ ঘঁহি যাবলৈ আছে? নাই নাই নহয়, গৰম মোক পাউডাৰ চাউডাৰ নালাগে দেই। নালাগে তেনেহ'লে, চাওঁ চাওঁ এই চোলাটো চোলাটো ঠিক কৰচোন, চোলাটো কি কৰা? পেণ্টটো খুলচোন, এইটো ভৰাই দিওঁ। কিয় ভৰাই দিব লাগিছে? মই নিজে ভৰাই ল'ম। তই নিজে ভৰাই ল, ধুনীয়াকৈ ভৰাই লচোন। ভৰাম। আৰু সেই চা, টাইডাল মাৰি যাবি কিন্তু দেই, টাইডাল মাৰিবিয়ে দেই। এইবোৰ টাই চাই মাৰি গৈ লাভ নাই, প্ৰশ্ন উত্তৰটো দিব পাৰিব লাগিব। কিয় একদম বিন্দাস যা, বুঝছ নাই? যিকেইটা পাৰ সেইকেইটাৰ উত্তৰ দিবি, আৰু যিকেইটা নোৱাৰ নোৱাৰ বুলি কৈ দিবি। তোকতো আৰু কোনো গুলিয়াই নামাৰে নহয়। অতি বেছি আৰু কি হব? মোৰ চাকৰিটো নহব। এতিয়া আৰু সময়খিনিত মোৰ তাতকৈ আৰু ডাঙৰ কথা কিবা হ'বলগীয়া আছে নেকি? তাতকৈ গুলিয়াই ফুটা ফুটা কৰি দিয়াই ভাল। ৰচোন, তই কি অনবৰত চাকৰি চাকৰি কৰি আছ কচোন? চাকৰি যদি নহয় নালাগে চাকৰি, হা? কোনো দৰকাৰ নাই। তয়ে ময়ে বুজিছ নাই, ব্যৱসায় এটা আৰম্ভ কৰিম, একদম বেলেগ ধৰণৰ ব্যৱসায়। অমা, তেতিয়াহ'লে ইণ্টাৰভিউটো নিদিওঁ নেকি? হে যা, আকৌ কেলেই নাযাবি কচোন? তই যে ইমান দিনে ইমান কষ্ট কৰিলি, ইমান পঢ়িলি, তইনো কিমান পঢ়িলি, কিমান জানিলি, তাকে তই এটা টেষ্ট লৈ আহ। আৰু তোক প্ৰশ্ন কৰাবিলাকেওনো কিমান জানা তই সেইটোও গম পাবি। আৰু সিহঁতৰো সামৰ্থ্য থাকিব লাগিব নহয় তোক চাকৰি দিয়াৰ, বুজিছ নাই? তই একদম চিন্তা নকৰিবি, একদম ফ্ৰী হৈ তই ইণ্টাৰভিউ দেগে যা। যদি চাকৰিটো নাপাওঁ? উহ ৰাম, তই যাচোন, চাকৰি কথাটো পাছত হ'ব। আৰু চাকৰি দিলে তই নকৰিব পাৰ, বহুত কথা আছে নহয়। চাকৰিৰ কথা আছে, দৰমহাৰ কথা আছে, পষ্টিঙৰ কথা আছে। তই ওলা, মই পায়সকণ লৈ আহোঁগৈ। মানে ভাল কামত গ'লে বুজিছ নাই, মুখখন সদায় মিঠা কৰি যাব লাগে, সেইকাৰণে মই পায়সকণ বনাইছোঁ। তই ওলা। তই কেলেই ইমান ভয় কৰিছ হয়নে? তই ভয় কৰিব নালাগে, বুজিছ নাই? মই আছোঁ নহয়, তই একদম চিন্তা নকৰিবি, তই সোনকালে ওলাই আহ দেই। ভয়? মই ভয় নাই খোৱা নহয়, কিহৰ কাৰণে ভয় কৰিম? ইণ্টাৰভিউহে দিম আকৌ, ইমান পেটটো কি লাগিছে মই নিজে ধৰিব পৰা নাই। আই মা, আইও ইমান জোৰছে কামুৰিছে, আকৌ এবাৰ গৈ আহোঁ যাওঁ। আপুনি যাওকগৈ, সোনকালে ৰিলিজ লৈ পূজাক ঘৰলৈ লৈ যাওক, তাই হস্পিটেলত থাকি বৰ আমনি পাইছে। যদি আজি ৰিলিজ নিদিয়ে? কিয় ৰিলিজ নিদিব? ডাক্তৰে কালি ৰাতিয়ে কৈছে আজি ৰিলিজ দিব বুলি। নহয় মানে নিদিবও পাৰে। তেতিয়া তেতিয়া মানে কিয় নিদিব মই বুজি পোৱা নাই। তাইতো এতিয়া সকলো ফালৰ পৰাই নৰ্মেল। তাই আৰু কেইদিনমান হস্পিটেলতে থাকক নেকি? আৰে, ভাল ছোৱালী এজনী কিয় হস্পিটেলত থাকিব? তেতিয়া অন্তত আপুনি আৰু কেইদিনমান পূজাৰ লগত থাকিব পাৰিব। ঘৰলৈ গ'লেতো আকৌ কেতিয়াও তালৈ নাযায়। কথাষাৰ আপুনি আপোনাৰ স্বাৰ্থত কৈছে নে পূজাৰ স্বাৰ্থত? কিহৰ স্বাৰ্থত কৈছোঁ আপুনি নিশ্চয় বুজি পাইছে, কিন্তু নুবুজাৰ অভিনয় কৰিছে। এৰা, কিছুমান কথা বুজিও বুজিব নোৱাৰোঁ, কাৰণ এই বুজাৰ মাজত এডাল লক্ষ্মণ ৰেখা অঁকা আছে, যিডাল লংঘন কৰাৰ সাহস মোৰ এতিয়াও হোৱা নাই। কিয় হোৱা নাই মই বুজা নাই, মোৰ ওপৰত বিশ্বাস নাই? বিশ্বাস অবিশ্বাসৰ কথা নহয়,
মনত রাখিব, ইয়াত আপুনি বা মই নাই, পূজাও আছে। পূজাই কি বিচাৰে সেইটো আগতে জানিব লাগিব। আপুনি আহিলে। অহ, মই আপোনাৰ কাৰণে বাট চাই আছিলোঁ। কথা এটা কওঁ, বেয়া নাপাব, আপোনাৰ দেউৰেক নে কি এটা আহিছে, মই আপোনাক ৰিকুৱেষ্ট কৰিছোঁ তাক অনতি পলমে ইয়াৰ পৰা যাবলৈ কওক, নহ'লে কিন্তু সি মোৰ হাতত মাৰ খাব। ইমান অসভ্য, ইমান অভদ্ৰ, সি মোক আদেশ দি কথা কয়। হ'ব দাদা, মই সোনকালে পঠিয়াই দিম, আহিছোঁ। মোৰতো গৰম কৰি দিলে বুজিছে, এই বেটাৰী ৰিক্সা এখন লাগিছিলে। কেনিবা যাব নেকি? মই নহয়, মোৰ ল'ৰা ইণ্টাৰভিউ দিব যাব ছেক্ৰেটেৰিয়েটত, গাটো ভাল নহয়। ময়ো সেইফালে যাম, মোৰ লগতে যাব পাৰে। হয় নেকি? ঠিক আছে, তেতিয়াহ'লে মই তাক মাতি দিছোঁ। ক'ব নোৱাৰো, সেই মাছনী বাইদেউ দেউৰেক নেকি, ইয়াতে আহি বহি ল'লেহি, নুঠাই হ'ল, যেন তাৰ নিজৰে ঘৰ, ভাতো খাইহে, মই চাউল নাই বুলি ক'লো। কি কৰি আছা, চাহ কাবলৈ আহ। দীপক, তোৰ সঁচাকৈ একো খবৰ নাই আই? এই ল'ৰাবিলাকৰ এটোৱে বয়া, কোনোবা যি তাৰ কাৰণে চিন্তা কৰি থাকিব পাৰে তাৰ খবৰেই নাই। অ মানেশ্বৰ, হে চাহ কাপ লৈ আহ। দত্তেৰি, কি কৰি আছা ভিতৰত, লৈ আহ। চাহ নাই। চাহ নাই? চাহ নাকচি পাকলে কিহে পালা, তই কিবা ষ্ট্ৰাইক কৰিছা নেকি? মানে চাহ দিবলৈ চাহপাত চেনি একোৱেই নাই। চাহপাত নাই? এই সিদিনা মালিকেনি ঘৰৰ পৰা দেখোন বহুত চাহপাত দিছিলে, এই দুদিনতে শেষ হৈ গেলাক না? আপুনি আৰু মই খোৱাহেঁতেন শেষ নহ'লহেঁতেন, মাজতে ৰাহু এটা সোমাই আহি সকলোবোৰ শেষ কৰি দিলে, আৰু দুটা পেকেট বিস্কুটো শেষ। ৰাহু? কোন ৰাহু আই? ক'ব নোৱাৰো, সেই মাছনী বাইদেউ দেউৰেক নেকি, ইয়াতে আহি বহি ল'লেহি, নুঠাই হ'ল, যেন তাৰ নিজৰে ঘৰ, ভাতো খাইহে, মই চাউল নাই বুলি ক'লো। অ' হেতু, সি আমাৰ মোক কি কৰিব আছিল? মাছনী বাইদেউ নাছিল যে, আমাৰ ইয়াতে আহি বহি লৈ মোক দম দি চাহ বিস্কুটবোৰ খালে, ইকাপৰ পিছত সিকাপ চাহৰ অৰ্ডাৰ, ভিতৰৰ পৰা বিস্কুটৰ টেমাটো আনি ইয়াতে বহুৱাই ল'লেহি। ঐ, বিস্কুটৰ টেমাটো আনি ওচৰত বহাই ল'লা, তই মুখ মেলি চাই দেখিলি? নহ'লে কি কৰিম, কথাই প্ৰতি দম দি আছিল, মই বোলো পুলিচ ককাইদে আহি খং কৰিব, নাই কথাই নুশুনে, তাৰ তাতে হেনো এনেকুৱা পুলিচ আঙুলিৰ ঠাৰত উঠা বহা কৰে। কি ক'লি? তাৰ মই নাম নাজনো, সি একদিন আহি কলিতা পুলিচৰ ৰুমত দব যায়, মোকো মাৰিবলৈ আহিছিল, আৰু তই ভেবা লাগি চাই দেখিলি? নহ'লে কি কৰিম, মাৰিলে কিবা দুখ নাপাম নেকি মই? ঐ, হাতো কলজা লৈ তই এই কলিতা পুলিচৰ ৰুমত আছা? নাই নাই, তোৰ কাম নাই। আচ্ছা, সি আছে নে নাই? জানো, ক'ব নোৱাৰো, থাকিব লাগে। ৰহ, সি দম দি চাহ বিস্কুট খাই, মই তাক চাই থাকিম নেকি, সি কি বুলি ভাবছি? এই কলিতা পুলিচৰ ৰুমত সি দম দি চাহ খাব, তাৰ মই নাম নাজানো, তোৰ মাঘ ফাগুন চ'ত পাণ্ডু মালিগাঁও আদাবাৰী বাছটান, ময়ো নামটো নাজানো। চুপ, কলিতা পুলিচত তই বদনাম কৰি দিছা, চাই দিওঁ। কপৰ বজন আমাৰ অবচন ভাড়া ঘৰৰ কিছু কথা শুনা বিৱৰণ আগবঢ়ালে আমুল দ্য টেস্ট অফ ইন্ডিয়া, গুড নাইট এডভান্স এক্টিভ প্লাস, হরলিক, নিহার জেসমিন, হিমালয়ান নিম ফেস ওয়াশ, পার্লে হাইড অ্যান্ড সি, মহিন্দ্রা ব্লেজো BS4, ফিউয়েল স্মার্ট CRDE কা ফায়দা গ্যারান্টি কে সাথ, এয়ারটেল পোস্টপেড প্রমিস আর কালাহিট।